মাজত মাথো এটা দিন এতিয়াৰে পৰাই ভাওনাৰ বচনত গম গমাইছে পকামুৰা পথাৰ চন্দ্ৰবিক্ত মামৰ নাম সেই সেনাপতি সেইবাবে মহাৰাজ ভয় নাই আৰু ছয় মাৰ্চৰ পৰা বাৰে চহৰীয়া ভাওনা প্ৰদৰ্শনী শেষ প্ৰস্তুতি চলিছে জামুগুৰিহাটৰ পকামুৰা পথাৰত সাজু কৰা হৈছে একৈশখন খলা ছয় মাৰ্চৰ পৰা ন মাৰ্চলৈ এই একৈশখন খলাত একেলগে প্ৰদৰ্শিত হ'ব একৈশখনকৈ ভাওনা ৰাজ্য প্ৰতিটো প্ৰান্তৰ পৰা আহিব ভাৱৰীয়া প্ৰস্তুতিৰ মাজতে ইজনৰ পাছত সিজনে মাতিছে মহাকাব্যিক চৰিত্ৰৰ বচন এত দূৰ অহংকাৰ প্ৰাণে নহয় হাজাৰ হাজাৰ লোক আহিব ভাওনা চাবলৈ দূৰ দূৰণিৰ পৰাও অতিথি আহে বাৰে চহৰীয়া ভাওনা চাবলৈ দৰ্শকক আপ্যায়নৰ ব্যৱস্থা কৰিছে জামুগুৰিহাটবাসীয়ে স্থানীয় মহিলাসকলে নাম গাই হাঁহি মাতি প্ৰস্তুত কৰিছে পিঠা পনা বাৰে চহৰীয়া ভাওনা চাবলৈ গ'লে আপুনি খাবলৈ পাব বৰপিঠা তিলপিঠা তিলৰ লাড়ু চুঙা পিঠা নাৰিকলৰ লাড়ু আদি বছৰ হ'ল জামুগুৰি অঞ্চলতে পতা হয় সকলো ৰাইজ গোপিনী যুৱক যুৱতী সকলো এনেকুৱা উলহ মালহ উৎসাহে পতা হয় আমাক বহুত আনন্দিত এইটো আমি গোপিনীসকলে এতিয়া পিঠা পনা বৰঙণি দিব লাগে আমি ভাবিছোঁ গোপিনীখিনি একে গোট হৈ পেলাই আমি বনাওঁ আমি ফূৰ্তি কৰিছোঁ নাম গাইছোঁ নাচিছোঁ আমাৰ মনত বহুত আনন্দ লাগিছে সেইকাৰণে আমি একে গোট হৈ পেলাই কৰিছোঁ আৰু ৰাইজসকলকো আমি কৈছোঁ বাইছে ভাওনা চাবলৈ আপোনালোক সকলো আহিব একাংশই যদি ভাওনাৰ বচন মাতি বাঁহ আৰু নৰাৰ নিৰ্মাণত শেষ পৰক দিছে আন একাংশই খোলতাল বজাই গোটেই পৰিৱেশটোক আনন্দমুখৰ কৰি ৰাখিছে কেনেদৰে ক'ৰ পৰা গায়ন বায়ন আৰম্ভ হ'ব তাৰো আখৰা চলিছে পকামুৰা পথাৰত পকামুৰা পথাৰত কেইবাটাও দলে চলাইছে ভাওনাৰ শেষ আখৰা আজি নিশা বৰ আখৰা কৰিব কাইলৈ দিনটো হ'ব জিৰণি বচন আওৰাই সম্পূৰ্ণকৈ মুখস্থ কৰিব লাগিব নিশা ভাওনাৰ আখৰা চাই অভিভূত হৈ পৰিল সাংসদ পল্লৱলোচন দাস আজি আমাৰ মাননীয় বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়াই সভাপতিত্ব কৰা এই উদযাপন সমিতিৰ মাধ্যমেৰে যি সকলোকে জড়িত কৰাৰ যি প্ৰয়াস ই সঁচাকৈ প্ৰশংসনীয় আশা কৰিছোঁ আজি বাৰে চহৰীয়া ভাওনাৰ মাধ্যমেৰে গোটেই জাতিটো শক্তিশালী হ'ব ভৱিষ্যতে জাতিটো সমৃদ্ধশালী হ'ব অসমীয়া জাতিৰ সংস্কাৰ সংস্কৃতি বিশ্ব দৰবাৰলৈ যাব ভাওনাৰ বাদেও পকামুৰা পথাৰত অন্যতম আকৰ্ষণ হ'ব অভিমন্যুৰ চক্ৰবিহু প্ৰতীকী ৰূপত সেই চক্ৰবিহু তৈয়াৰ কৰি প্ৰদৰ্শনৰ বাবে আনিছে স্থানীয় এজন লোকে 226 বছৰত ভৰি থলে বাৰে চহৰীয়া ভাওনাই দেশৰ কলা সংস্কৃতিৰে অন্যতম বৃহৎ অনুষ্ঠান এই বাৰে চহৰীয়া ভাওনা পকামুৰা পথাৰৰ পৰা ফণীন্দ্ৰ বৰুৱাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট পৰশৰ সৈতে ৰূপজ্যোতি গোস্বামীৰ ৰিপৰ্ট DY 365